Hello everyone. যেনেকৈ thumbnail-ত আপোনালোকে দেখি আছে যে ইয়াতে আমি ডিসকাস আমি কৰিবলৈ গৈছো আটা 24/7 এ আপোনালোকৰ কাৰণে মক কিছুমান লৈ আহিছে মক টেষ্ট লৈ আহিছে 12খনকৈ ফুল লেংথ মক লৈ আহিছে ঠিক আছে সো ইয়াতে আমাৰ বেলেগ বেলেগ আমি কোৱেশ্চন পেপাৰ আমি মানে জিএস পেপাৰ 1 ৰ আমি দুখন কৰিছো তেনেকৈ আমি বেলেগ বেলেগ কে লৈছো সো এইটো আমাৰ জিএস পেপাৰ 1 যিখন আছে যিখন অলৰেডি আমাৰ যোৱাকালি আমাৰ কন্ডাক্ট কৰা হ'ল যোৱাকালি আৰু পৰহি আমাৰ কন্ডাক্ট কৰা হৈ গ'ল সেই কোৱেশ্চন পেপাৰখনৰ এটা জাস্ট আউটাৰ লুক ঠিক আছে সো এই যেটো আমাৰ আউটাৰ লুক আছে ইয়াতে আমি চাও আমাৰ কোৱেশ্চন কেনেকুৱা আমি ইয়াতে ৰাখিছো ঠিক আছে সো এইটো জাস্ট হল আমাৰ এটা ইনস্ট্ৰাকচন পেপাৰ যেটো ইনস্ট্ৰাকচন পেপাৰ আমি ইয়াতে দিয়া আছে যে ইয়াতে 20টা কৈ আমাৰ কোৱেশ্চন থাকিব ঠিক আছে আৰু গোটেইবিলাক কোৱেশ্চন ইয়াতে কম্পালসৰি কোৱেশ্চন হয় আৰু ইয়াতে আমাৰ 1 ৰ পৰা 10 লৈকে 150 ওয়াৰ্ডছ থাকিব সো এটা কমপ্লিট আমি ইয়াতে এটা যেটো আমাৰ এক্সামৰ প্যাটাৰ্ন হয় সেই প্যাটাৰ্নটো দিয়াৰ কাৰণে চেষ্টা কৰিছো আৰু যেটো কোৱেশ্চন 11 ৰ পৰা 20 আছে তাতে আমাৰ 100 ওয়াৰ্ড থাকিব ঠিক আছে আৰু তেনেকৈ এটা আমি ফাৰ্স্ট পেজ যেটো আছে সেই ফাৰ্স্ট পেজটো আমি ৰাখিছো ঠিক আছে এতিয়া নেক্সট আহিলে আমাৰ কোৱেশ্চনছ বিলাক ঠিক আছে সো ফৰ জিএস পেপাৰ 1 খন আমি যেনেকৈ জানো যে জিএস পেপাৰ 1 খন আমাৰ হিষ্ট্ৰি থাকিব জিওগ্ৰাফি থাকিব সোসাইটি থাকিব তাৰছত আমাৰ আৰ্ট এণ্ড কালচাৰ থাকিব ঠিক আছে সো আমি একৰ্ডিংলি তেনেকৈ আমি জিএস পেপাৰ 1 সেট 1 to সেট 1 সেট 2 দুইটাতে আমি তেনেকৈ ইকুৱেল নম্বৰত আমি কোৱেশ্চনছ এন্টাৰ কৰিছো ঠিক আছে আমি এবাৰ দেখুৱাইছো এই কোৱেশ্চনবিলাক সো কোৱেশ্চন নম্বৰ 1 টো আছে write a note on natural heritage and cultural heritage in about 150 words so আমাৰ ইটো আমাৰ ইন্ডিয়ান ন্যাচাৰাল হেৰিটেজ আৰু কালচাৰেল হেৰিটেজ আছে সো তাৰে বিষয়ে আমাৰ লিখিবলৈ ইয়াতে কৈছে সো মাৰ্কস আছে 10 মাৰ্ক 150 ওয়াৰ্ডছ মানে ইজি কোৱেশ্চন আমি স্টাৰ্ট কৰিছো ঠিক আছে নেক্সট আহিলে Chola architecture represents a high watermark in the evolution of temple architecture discuss So temple architecture ক্ষেত্ৰত chola architecture যেটো এটা মানে তেওঁলোকৰ যেটো ইনফ্লুয়েন্স আছে হেতু বা ইভলিউশনত যেটো ইনফ্লুয়েন্স আছে হেতুৰ বিষয়ে ইয়াতে ডিসকাস কৰিবলৈ দিয়া হৈছে ঠিক আছে সো যেটো আমি প্ৰথমটা কোৱেশ্চন দেখিলো এই প্ৰথমটা কোৱেশ্চন জাস্ট ফৰ ওৱান আমাৰ আৰ্ট এণ্ড কালচাৰ যিটো পোৰশন আছে সেই পোৰশনটো আমি কভাৰ কৰিছো ইয়াতে যদি আমি চাও কোৱেশ্চন নম্বৰ 3 টো সো কোৱেশ্চন নম্বৰ 3 টোত কি আছে যে how far was the regulating act of 1773 successful in regulating the East India Company and serving its purpose give reason in support of your So etu ami jodi sao tete hole etu amar modern India pra question ba ami yes modern India ba struggle movement pra ami cover thik ase next is how did Lord Wellesley take the expansion of British rule in India so etu amar question again ami korbuli cover modern Indian history boli cover next enumerate the geomorphological landform that one comes across while traveling from source to mouth of Himalayan rivers describe any two landforms among this in detail so a2 question hoise amar geography question thik ase sixth question what is mass wasting what are the factors which trigger mass wasting again geography question hoy asol ami sa jodi sorry ami tar pisot jodi ami sa yata amar question number 7 debate the issue of whether how contemporary movement for assertion of Dalit identity works towards annihilation of caste. So, etu question amar society question ahi gol. Thik ase. Next question number 8. Discuss the various economic and socio-cultural forces that increasing feminism of agriculture in India. So, again, society question. So, খুব ধুনিয়া কৰি সাবজেক্ট ওয়াইজ বেলেগ সাবজেক্ট ওয়াইজ দুটা তিনটা কৈ আমি কোৱেশ্চন এড কৰি গৈছো যাতে কি হৈছে আমাৰ জীৱনবিলাক এসপায়াৰেন্ট আছে যে যিবিলাকে এক্সাম দিব তেওঁলোকৰ যেতে অসুবিধা নহয় তেওঁলোকৰ যেতে আমি যেহেতুকে আমি ইয়াতে মডেল আনসাৰ দি আছো ইয়াতে আমি যেহেতুকে মডেল আনসাৰ দি আছো গতিকে তেওঁলোকে যাতে আইডিয়াটো তেওঁলোকে ভালদৰে ল'ব পাৰে এক্সাম গৈ কিনে যাতে তেওঁলোকৰ অসুবিধা নহয় ঠিক আছে So, তাৰপিছতে আমি question number 9 to যদি চাও define the barriers of age, gender, religion. Indian women become the torch bearer during the struggle for freedom in India. Discuss. So, এইটো question again আমাৰ struggle movement ৰ পৰা আহিছে. So, এনেকুৱা মানে পাঁচটা টপিক আছে আৰু পাঁচটা টপিকৰ পৰা আমি equally divide কৰি কিনে গোটেইটা টপিকৰ পৰা আমি কিছু part আমি লৈ কিনে আমি ইয়াতে তেনেকৈ আমি questions আমি put কৰিছো. Indian independence movement was mass-based movement that encompassed various sections of the society is it also underwent the process of constant evolution critically examined ঠিক আছে এই গেটা হৈছে 10 মাৰ্কৰ কোৱেশ্চন ইয়াৰ পিছত আমাৰ 11 মাৰ্কৰ কোৱেশ্চন যিবিলাক আছে তেনেকৈ আমি 11 মাৰ্কৰ পৰা বাকিবিলাক কোৱেশ্চনটো আমি তেনেকৈ এড কৰিছো ঠিক আছে সো এতিয়া কথাটো হৈছে যে এখিনি হৈছে আমাৰ কি এখিনি হৈছে এটা যোৱাকালি আমাৰ ৰিলিজ হোৱা যোৱাকালি পাবলিশ হোৱা কোৱেশ্চন পেপাৰ ঠিক আছে মানে yes কোৱেশ্চন পেপাৰ ঠিক আছে এই কোৱেশ্চন পেপাৰখন মই অকমান 10টা মান কোৱেশ্চন মই আপোনাক দেখাইছো এতিয়া কথাটো হৈছে যে এই বিলাক পাম কোড কেনেকৈ আমি লব পৰা যাব ঠিক আছে আৰু হেতু কাৰণে আপোনালোকৰ সন্মুখত এইটো যে আছে এইটো আপোনালোকৰ সন্মুখত দেখি আছে যে APSC ৰ কাৰণে
ADA 24/7 এটা মক টেষ্ট লৈ আহিছে ঠিক আছে সো ইয়াতে 12খনকৈ ইয়াতে কি থাকিব মক টেষ্ট ইয়াতে থাকিব 12খনকৈ ঠিক আছে 12খনকৈ ইয়াতে ফুল লেংথ মক টেষ্ট থাকিব আৰু ইয়াৰ লগতে ইয়াতে আপোনাৰ কি থাকিব মডেল আনসাৰ থাকিব ঠিক আছে মডেল আনসাৰ থাকিব আৰু এই মডেল আনসাৰ খিনি আপুনি মডেল আনসাৰ খিনিও অকল লব পাৰে বা মডেল আনসাৰ খিনি যদি মই ইয়াতে দেখুৱাই দিও যে আপোনাৰ এটা হৈছে উইথ মডেল আনসাৰ আৰু এটা হৈছে সৰি এটা দুইটাতে আপুনি মডেল আনসাৰটো দুইটাতে পাই যাব দ্যাটস নট এন ইস্যু আৰু আপুনি যদি বিচাৰিছে যে আপোনাৰ কোৱেশ্চন পেপাৰখন ট্ৰেক কৰক তেতিয়াহলে ইয়াতে আপুনি ইভালুৱেচনৰ কাৰণে আপুনি সিলেক্ট কৰিব আৰু হেতু কাৰণে এই বস্তুটো আপুনি আমাৰ এপত গৈ কিনে আপুনি লব পাৰিব যদি আপোনালোকে কোড ইউজ কৰিব বিচাৰিছে তেতিয়াহলে কোড ইউজ কৰিব লাগিব Y704S কোডটো মই আকৌ ৰিপিট কৰিছো Y704S আৰু এটো যে আপোনালোকে ইউজ কৰাৰ লগে এটো আপোনালোকৰ হাতত আহি পৰিব আৰু ইয়াতে 200টাতকৈ অধিক আপোনালোকে ইয়াতে মডেল আনসাৰ পাই আছে can you people just imagine যে এক্সামৰ আগৰ সময়খিনিত আপোনালোকক আমাৰ ফালৰ পৰা আপোনালোক 200টাতকৈ অধিক আমি দি আছো সম্পূৰ্ণ মডেল আনসাৰ যেবিলাক চাই কিনে আপোনালোকে তাতে জাস্ট নিজৰ দুটামান পইণ্ট ভৰাই কিনে আপোনালোকে এক্সামত লিখিব পাৰিব এইকিটা কোৱেশ্চন ঠিক আছে সেইখিনি আপোনালোকে লিখিব পাৰিব ঠিক আছে সো আই হোপ আই এম ক্লিয়াৰ টিল হিয়াৰ সো যদি আপোনালোকে বিচাৰিছে এই মডেল কোৱেশ্চনছ খিনি লোৱাৰ কাৰণ তেতিয়াহলে আগেন আমাৰ এপত যাব এপৰ লিংক তলত দি থৈ দিয়া হৈছে নয়নজ্যোতি শইকীয়া বুলি আপোনালোকে তাতে এটা এপৰ লিংক এটা পাই যাব সেই এপৰ লিংকটোত আপোনালোকে গৈ কিনে আপোনালোকে আমাৰ এপ ভিজিট কৰিব আৰু তাতে আপোনালোকে ষ্টৰত গৈ বুকছ আপোনালোকে টেষ্ট সিৰিজত আপোনালোকে এইখিনি লৈ ল'ব পাৰিব কোড again use কৰিব Y704S so that's all for today thank you everyone have a great evening thank you tata bye bye